নমস্কাৰ নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই উৎপল দাস চাওঁ হওক আজিৰ সংবাদ মাঘ বিহুৰ উপলক্ষে সপোন পৰিধি অসমৰ উদ্যোগত এটি বৃক্ষৰোপণ কাৰ্যসূচী অনুষ্ঠিত হৈ যায় নিউজ নাৰ প্ৰতিবেদন মাঘ বিহুৰ উপলক্ষে সপোনৰ পৰিধি অসমৰ উদ্যোগত 15 জানুৱাৰীত আটাপাম পথাৰৰ পৰিচালনা সমিতিৰ কাৰ্যালয়ৰ প্ৰাংগণত গছপুলি ৰোপণ কৰা হয় বিকিনেওগে আগধৰা অনুষ্ঠানৰ গছপুলি ৰোপণ কৰে আটাপাম গাঁও প্ৰধান অৰূপ দত্ত স্থানীয় গাঁও পঞ্চায়তৰ গোট সদস্য বিপুল শইকীয়া অৱসৰপ্ৰাপ্ত বিষয় শিক্ষক হৰিপ্ৰসাদ দত্ত চাহ খেতিয়ক মানিক দত্ত স্থানীয় লক্ষ্মী মহন্ত ধৰ্মেশ্বৰ বনিয়াই সহযোগিতা কৰে দেবেন দত্ত পুলক বৰুৱা দীপক বৰুৱা কল্লোল বনিয়া ৰজনী বনিয়া আমাৰ অসম কাকতৰ জ্যেষ্ঠ সাংবাদিক ৰমেন শইকীয়াই সপোনৰ পৰিধি অসমে 2022 বৰ্ষৰ 1 জানুৱাৰীৰ পৰা পৃথিৱীখন সেউজীয়া কৰি ৰখাৰ উদ্দেশ্যে বিভিন্ন স্থানত গছপুলি ৰোপণ কৰি আহিছে উল্লেখযোগ্য যে গছপুলি ৰোপকসকলে গছপুলিটো প্ৰতিপালনৰ দায়িত্ব গ্ৰহণ কৰি আহিছে ৰমেন শইকীয়াৰ ৰিপৰ্ট নিউজ নাও কলকাতাৰ ছুপাৰ মডেল ইণ্ডিয়া শ্ব'ত অসমৰ প্ৰাৰ্থীৰ পদক অৰ্জন নিউজ নাৰ বিশেষ প্ৰতিবেদন কলকাতাৰ ছুপাৰ মডেল ইণ্ডিয়া শ্ব'ত অসমৰ প্ৰাৰ্থীৰ পদক অৰ্জন উল্লেখযোগ্য যে কলকাতাত অনুষ্ঠিত হৈ যোৱা এই শ্ব'ত অসমৰ বহু প্ৰতিদ্বন্দ্বীয়ে অংশগ্ৰহণ কৰে শ্ব'টোত অসমৰ পৰা অতিথি হিচাপে প্ৰাঞ্জল প্ৰতিম দত্ত আবিদ হুছেইন আশিক মেহৰা পূজা বৰাৰ লগতে উপস্থিত থাকে বহুকেইজন গণ্য মান্য ব্যক্তি আক্সাৰা ৰাণা 3000 কেটেগৰীত উইনাৰ হিচাপে অৰ্জন অন্যহাতে মিছ কেটেগৰীৰ উইনাৰ খিতাপ অৰ্জন কৰে ঋথিচা গগৈয়ে মিছেছ কেটেগৰীৰ খিতাপ অৰ্জন প্ৰতিমা গগৈৰ ইয়াৰ উপৰি কিডছ কেটেগৰীৰ খিতাপ অৰ্জন কৰে 4 বছৰীয়া আশিক মেহৰাই স্মাৰ্ট উইনাৰ হিচাপে খিতাপ অৰ্জন কৰে শৰ্মিষ্ঠা মেহৰাই উক্ত অনুষ্ঠানটিত ডিব্ৰুগড়ৰ নালিয়াপুলৰ আৰ পি ভট্টাচাৰ্যাই অৰ্গেনাইজাৰ হিচাপে অংশগ্ৰহণ কৰে মজুমদাৰে শ্ব'টো আছিলে খুবেই ভাল লাগিছে আমাৰ অসমৰ পৰা যিমান কেণ্ডিডেট গৈছে সিহঁতি মানে উইনাৰ হৈছে আৰু তাতে এটা আছিলে ডিৰেক্টৰ চইচ ডিৰেক্ট ফিল্মত চান্স পাব বেংগলী ফিল্মত এইটো আমাৰ তিনিচুকীয়াৰ এজন কেণ্ডিডেটে পালে আৰু তাতে এই শ্ব'টোত মিছ কেটাগৰীত টিন কেটাগৰীত যিটো উইনাৰ আছিলে এইটো আমাৰ নগৰ ঋতৃষ্ণা বুলি এজন আছিলে তাই হ'লে উইনাৰ আৰু যিটো হেৰি আছিলে ব্ৰেণ্ড এম্বেচাডাৰ এইটো আমাৰ অসমীয়া ছোৱালী হৈছে খুবেই ভাল লাগিছে কিমানজন ব্যক্তিয়ে প্ৰতিনিধিত্ব কৰিছিলে 30 জন আৰু কেনেকুৱা ধৰণৰ কি কি সম্বৰ্ধনা জনাইছিলে বিশেষ মানে মিছ কেটাগৰী আছিলে মিছেছ কেটাগৰী আছিলে টিনেজাৰ আছিলে কিডছ আছিলে গোটেই আমাৰ অসমৰ পৰা উইনাৰ হৈছে ডিব্ৰুগড় তিনিচুকীয়া কিবা এনেকুৱা বিশেষ সম্বৰ্ধনা পাইছে নেকি এনেকুৱাতো পাইছোঁ আগত আমি কাম কৰিছোঁ ডিব্ৰুগড়তো কাম কৰিছোঁ আগত আছে আমি বেংগলী মুভিত কাম কৰিম খুবেই ভাল লাগিছে নিজক নতুন ৰূপত আকৌ চাহি পাইছোঁ মই ঠিক আছে আৰু অসমৰ পৰা গৈ একচুৱেলি মই মুম্বাই মোৰ অফিচিয়েল ট্ৰিপত গৈছিলোঁ তাতে গৈ পাইছোঁ যে মিছেছ ইণ্ডিয়া মিছ ইণ্ডিয়া কম্পিটিশ্যনটো চলি আছে মই একচুৱেলি চাবলৈ যাম বুলিয়ে নিজৰ নামখনি আকৌ দি দিলোঁ আকৌ তাতে উইনাৰো হৈ গ'লোঁ মিছেছ কেটাগৰীৰ খুব ভাল লাগিছে আমাৰ গুৱাহাটীৰ নিউটন হাজৰিকা ছাৰৰ আছিলে প্ৰগ্ৰামটো তাতে আমাৰ বলিউডৰ এক্ট্ৰেছ এক্ট্ৰেছ আহিছিলে ডাইৰেক্টৰ ছাৰ আহিছিলে প্ৰডিউচাৰ আহিছিলে আৰু চিৰিয়েলৰ কেইজনমান হিৰো আহিছিলে আৰু 70+ প্ৰথমতে মই বিহুৰ শুভেচ্ছা দিছোঁ সকলো অসমবাসীক আৰু এই যে সম্বৰ্ধনা দিয়া হৈছে ইয়াততো মোৰ বাইদেউ ক'ব পাৰি আপিবা তেওঁৰ বহুত এটা মানে মোৰ কি ক'ম আৰু বহুতে তেওঁ মোক আগবঢ়াবলৈ সুবিধা দিছে আৰু আগবঢ়াবলৈ মোক বহুত এনকাৰেজ কৰিছে আৰু মই যে সম্বৰ্ধনাটো পাইছোঁ আজি মই 25 বছৰ ধৰি মডেলিঙত আছোঁ এই মডেলিং ক্ষেত্ৰত মই বহুতো কিবা শিকিব পাইছোঁ এতিয়াও শিকিব বহুতো বাকী আছে আৰু মোৰ ল'ৰা ছোৱালী যিহেতু তাত গৈ ইণ্ডিয়া ছুপাৰ মডেলৰ জিকি আহিছে ফাৰ্ষ্ট টাইম আৰু মোৰ ছোৱালীজনে মিছ ষ্টাৰ কিডছত পাইছে তো তাকে মই আশা কৰিছোঁ যে আগন্তুক কালত সিহঁতি আৰু অনুভৱটো মোৰ বহুতে ভাল লাগিছে আৰু ভাল লাগিব যদি সিহঁতি আৰু আগবাঢ়ি যাব পাৰে আইনুল আহমেদৰ ৰিপৰ্ট নিউজ নাও
নিউজনাওৰ বাতৰিত আজিলৈ মানে বিভিন্ন বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজনাও 24/7। ধন্যবাদ।